কেনে আছা কংকনা? সিদিনা যেনে আছিলা আছানে আজিও তেনেকৈ? আছানে তোমাৰ ওঠৰ সোণালী বুলিয়ে হাঁহি? সহস্ৰ ভাৱনাই মোক হেঁচি ধৰিছে তোমাৰ অবৰ্তমানত। আৰু তুমি ভাবিছা নেকি মই ইমান স্থিৰ হৈ থাকো কেনেকৈ? নে আচৰিত হৈছা তুমি হীনতাৰ কেনেকৈ পাৰ কৰিছো নিসংগই নিশাবোৰ? তুমি নজনাকৈ শেষ কৰিছো মোৰ চুমাৰ কত চিগাৰেটৰ প্ৰাণ। তাৰ কোনো কাণ সাৰি নাই তোমাৰ। তুমি কেৱল সপোন দেখিছা নতুনৰ, পিন্ধিব খুজিছা পৰিতোষ পোছাক। কিমান জুই লাগিছে হৃদয়ত আৰু কিমান বৰষুণত তিতিছো তুমি জানো খবৰ ৰাখিছা? কথা দিছো কংকনা, যি হাতেৰে তোমাক চুইছো সেই হাত শিলৰ হওক, যি কলমেৰে কবিতা লিখিছো তাৰ চিয়াহী বিষাদ পুৰণীয়া হওক। কেনে আছা তুমি কংকনা? তুমি নাথাকিলে পৃথিৱীখন উকা হৈ পৰে শূন্যতাৰ বুকুত। তোমাৰ দুভৰিৰ প্ৰতিটো খোজত থৰ লাগে নীলিম সাগৰৰ ঢৌবোৰ। তোমাৰ হাতৰ স্পৰ্শত মৃত্যু হয় মই নামৰ সত্তাৰ। তুমি সাৰে আছানে এতিয়া কংকনা? গানৰ কলি এটা শুনিবা নেকি তুমি যে ভাল পোৱা? শালিকি পুৱাৰ ৰদালি দেখিলেই তোমালৈ মোৰ মনত পৰে। তুমি দেৱদাস ছবিখন চাইছানে? মোৰ দেৱদাস হবৰ মন যায়। এয়া চোৱা, তোমাৰ ছবিখন চাই কান্দিছো, দুহাতত ৰাখি থৈছো বিষাদৰ প্ৰতিটোপাল চকুল। নেদেখা নদীখনৰ সিপাৰে তুমি কিয় বাৰে বাৰে দেখা দিয়া কংকনা? কিয় বাৰে বাৰে দেখা দিয়া? তুমি থকা এই আকাশখন কিমান যে স্বাৰ্থপৰ আৰু কিমান যে বেইমান। তুমি খোজ দিছা সাৱধানে সাৱধানে এই সময়ত মই নোহোৱাত পপীয়া তৰাৰ সতে। কংকনা, তোমাৰ কাজল বৰণীয়া দুচকু মোৰ প্ৰেৰণাৰ উৎস। তুমি দেখোন দিনে দিনে যন্ত্ৰ হৈ পৰিছা, বুটামে বুটামে উৎভ কৰিছা। তুমি পাহৰি গৈছা কংকনা দুখৰ সংজ্ঞা, তুমি পাহৰি গৈছা প্ৰেমৰ সংজ্ঞা। সেয়েহে কৈছো কংকনা, প্ৰেমৰ দুৱাৰত তলা নলগাবা, নহলে লিখিব লাগিব হৃদয়ৰ শিলালিপিত সংজ্ঞাহীনতাৰ আন এক ব্যৰ্থ গাথা।